ফাস্ট ফুড খাই মই সাংঘাতিক ভাল পাওঁ। গতিকে আজি চাও 100 টকাতনো কি কি খাব পাৰি। প্ৰথম আৰম্ভ কৰো দহি ফুচকাৰ পৰা। দাদাজনে যে চচ আৰু দৈ দি ইমান ধুনীয়া দেখাকৈ দিছে নহয়, টিচু এখনো লৈ লৈছো যাতে গাত নপৰে। খাই চাওঁচোন, বিৰাট টেষ্টি। জ্বলা মিঠা টেঙা, জ্বলা যিহেতু খালোৱেই, এতিয়া মিঠা খাওঁ চফ্টি। চফ্টি নামটো শুনিলেই লোভ লাগে, নামটো যেনেকৈ চফ্টি খাবলৈও চফ্ট। এতিয়া কি খাওঁ কি খাওঁ আৰু, মমো খাওঁ দাৰ্জিলিং মমোজত। শুনিছো ইয়াৰ মমোবোৰ বোলে বিৰাট ভাল। খাই চাওঁচোন আজি, আপোনালোকেও খাই কেনে পায় জনাবচোন দেই। মোৰ গৰম, ভিতৰটো সাংঘাতিক জুচি। অকণমান চচো লগাই লৈছো। আজিলৈ আহোঁ দেই।